তাৰমানে এজন দুজনক নাপালে পোৱাই নাই এতিয়ালৈকে বৰ্তমান মানে সোধাওঁতে তাৰমানে ক'লে সাত গাঁও ল'ৰা বুলি তিনিজন বুলি সাত গাঁৱৰে হয় এতিয়ালৈকে মানে আমি ই ৰিক্সাখন তাতে সোমাই আছে তাত লাইট জ্বলি আছিলে আমি টানি চেষ্টা কৰিলোঁ উঠাবৰ কাৰণে কিন্তু উঠাব নোৱাৰিলোঁ আমি পোন্ধৰজনে তাৰমানে আৰু ধাৰ পৰি আছে ধাৰ পৰি কাৰণে উঠাব নোৱাৰিলোঁ আমি তিনিজন আছিলে তিনিজন এজন পাইছে এজন আছে বাকী দুজনক এতিয়ালৈকে বৰ্তমান পোৱা নাই সাতগাঁও বুলি কৈছিল কোন ঠাইটো সাতগাঁও আমাৰ এই নাৰেঙ্গী সাতগাঁওতে ইয়াতে তিন্দুকুৰা তিন্দুকুৰাই হয় আমাৰ এইটো গেল কোম্পানী গেল কোম্পানীৰ এইটো ফালে দ' আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।